উপস্থিত আছো তিনিচুকীয়া জিলাৰ ঐতিহ্যমণ্ডিত টিলিঙা মন্দিৰত। দেখা গৈছে পুৱাৰ ভাগৰ পৰাই আচলতে মন্দিৰৰ চৌহদ আচলতে ভক্তগণে ভৰি পৰিছে, ধূপ চাকি লগতে নৈবদ্যৰে ভৰি পৰিছে মন্দিৰ। দেখা গৈছে এই মুহূৰ্তত সকলোৱে আচলতে পুৱাৰ ভাগৰ পৰা পূজা অৰ্চনা কৰিছে, মহাদেৱক আচলতে সন্তুষ্ট কৰিবলৈ সকলোৱে যত্ন কৰিছে যাতে আগন্তুক বছৰ যাতে সকলোৱে ভালে ভালে যায়। দেখুৱাইছোঁ যিহেতু টিলিঙা মন্দিৰ যিটো ঐতিহ্যমণ্ডিত পুৰণি এটা মন্দিৰ আৰু তাৰ বাবে দেখা গৈছে বিখ্যাত আচলতে টিলিঙা মন্দিৰত এনেদৰে যিটো মহাদেৱৰ পূজা অৰ্চনা কৰিবলৈ সকলোৱে আহি উপস্থিত হৈছে নিজৰ মনৰ বাঞ্ছাৰ কাৰণে। আচলতে এনেদৰে তেওঁলোকে দেখা গৈছে আচলতে চাকি বন্তি জ্বলাইছে, ভগৱানক প্ৰাৰ্থনা কৰিছে যে ভগৱানৰ যাতে প্ৰতিটো বছৰ যাতে আচলতে ভালে ভালে যায়। আৰু মোৰ সহযোগীয়ে দেখুৱাইছে নিউজ এইটিনৰ দৰ্শকক কেনেদৰে পৰিৱেশ আচলতে বিভিন্ন প্ৰান্তৰ পৰা যিহেতু দেখুৱাই থকা হৈছে যে কেনেদৰে দৃশ্য আচলতে আজিৰ দিনত দেখা গৈছে এনেদৰে সকলোৱে পূজা অৰ্চনা কৰিবলৈ আছিলে, মন্দিৰে মন্দিৰে ভিৰ হৈ পৰিছে। সকলোৱে আচলতে আনন্দ উৎসাহেৰে আচলতে এনেদৰে মন্দিৰলৈ আহিছে, পূজা দিবলৈ আহিছে। মই দেখুৱাইছোঁ বৰ্তমান দৃশ্য, যিহেতু মই সকলোৰ পৰা কিছু কথা জানিব বিচাৰিম। আচলতে তেওঁ প্ৰতিগৰাকীয়ে আচলতে এনেদৰে পূজা দিবলৈ যিহেতু আহিছে, বহুত আচ্ছা লাগ ৰে ইয়াতে আকে পূজা কৰাৰ নিকলি ইনে শ্ৰদ্ধালুকে ভিৰ লাগি হৈ বহুত আচ্ছা লাগে। আজি দিনটো আমাৰ কাৰণে বহুত ভাল, সকলোৱে আচলতে যিহেতু সকলোৰে কিবা নহয় কিবা আচলতে মনৰ বাঞ্ছা থাকে বা তেওঁলোকে পূৰণ কৰিবৰ কাৰণে ভগৱানৰ আচলতে আশীষ ল'বলৈ আহে। আৰু তেনেদৰে দেখা গৈছে 19 বছৰ পিছত যিহেতু আজি এই শুভ দিনটো আচলতে খুব ভাল দিন, মই আৰু দেখাম, মোৰ সহযোগীয়ে দেখুৱাইছে আচলতে এনেদৰে দেখা গৈছে পুৱাৰ ভাগৰ পৰাই আচলতে ভক্তগণৰ আচলতে আজি নিচিনা ভিৰ আচলতে এনেদৰে সকলোৱে ৰখি আছে যে এজন এজনকৈ যাব দিয়া হৈছে। তাৰপিছত যিহেতু পূৰ্বৰ পৰাই যিটো প্ৰথা চলি আছে টিলিঙা মন্দিৰত সকলোৱে আহে, আহি এনেদৰে পূজা অৰ্চনা কৰে। আৰু আজিৰ দিনটো দেখা গৈছে যে শুভ দিন, তাৰ বাবে বিভিন্ন প্ৰান্তৰ লগতে একেই ঠিক তিনিচুকীয়াৰ ঐতিহ্য মন্দিৰ টিলিঙা মন্দিৰতো সেই একেই পৰিৱেশ আমি বৰ্তমান দেখিবলৈ পাইছোঁ।